এইখিনিতে আপোনালোকৰ বাবে এটা ডাঙৰ খবৰ। কিছুদিনৰ আগত যোৰহাট চহৰৰ মাছমজিয়াত সংঘটিত হোৱা মহিলাৰ ডিঙিৰ পৰা অলংকাৰ সহ চুৰি কৰি নিয়া বৃহৎ পৰিমাণ ধনৰ চুৰিকাণ্ডৰ লগত জড়িত সেই বৃহৎ দলটি কিছু তথ্য আমাৰ মাজত আহি পৰিছে। এই সকলোখিনি জনাম এটি চমু বিৰতিৰ পিছত। এই ছোৱালীজনী দিনক দিনে কিন্তু উৎপাত বাঢ়ি গৈছে। এই কিমানতে শেষ নকৰিলে আমাৰ কিন্তু প্ৰব্লেম হ'ব বছ। ই আমাৰ চিনা হৰাম কৰি দিছো বে। কিবা এটা কৰিব লাগিব। এই খালাচ কৰি দিওঁ নেকি বছ? বাবা ইমান সহজ নহয়, এই ছোৱালীজনীক খালাচ কৰি দিব। এলা পোচা ছোৱালী নহয় তাই, জান নাই? যা বহি থাক বস, ভাল দিন এটা আহি আছে। 15 আগষ্ট। কাৰণ সেইদিনা সকলো পুলিচ মানুহ স্বাধীনতা দিৱসত ব্যস্ত হৈ থাকিব। তেন্তে সেইদিনা তাই ক'ত যায়, কি কৰে খবৰ ৰাখিম। নহয় জানো, সংকট অনুষ্ঠান এটা ৰাখিছোঁ, ৰাতিপুৱাই সোনকালে যাব লাগিব, সেইটো কাৰণে এইবোৰ অলপ চফা কৰি ৰাখিছোঁ। কাইলৈ আহিবা তুমি, ৰক্তাক লৈ পাৰিলে গুচি আহিবা। ঠিক আছে ৰক্তিম দা, আহিম দিয়ক। এতিয়া দেখা তোৰ দেহাৰ চব ঘটনি। আই ধৰ তাই
ঘোড়া রাস্তা খুঁজকাইব না জানা নাকি? ঐ তাই গেলি রে, তুই ভালো গানে কইছ। ই এনেকে করে নবুঝে, ভালকে বুঝাই দিছ। আজি স্বাধীনতা দিব দিনটো সকলোৱে আনন্দৰে পালন কৰে। এনেকুৱা কিছুমান বিশেষ দিন চৰকাৰী বিষয়া, পুলিচ, জনসাধাৰণ সকলো ব্যস্ত থকাৰ সুযোগ লৈ তহঁতৰ দৰে নৰপিশাচবোৰে এনেকুৱা বেআইনী কামবোৰ কৰিবলৈ জাগি উঠে। আৰু শুন চাল্লা, তহঁতৰ নিচিনা নৰপিশাচবোৰৰ কাৰণে স্বাধীন দেশত থাকিও আমাৰ বাই ভনীবোৰ ক'তো ওলাব নোৱাৰে। নেক্সট টাইম আৰু এনেকুৱা কাম নকৰিবি, আৰু যদি কৰ ভাবি চাবি। ধন্যবাদ। একো নাই, আপুনি সাংবাদিকতা কৰে, আপোনাৰ নিউজবোৰ চাওঁ, ভাল লাগে। আপুনি নিষ্ঠাৰ সততাৰে কামবোৰ এনেদৰে কৰি যাওক, জয় আপোনাৰে হ'ব। আংকেল আংকেল, হেপী ইণ্ডিপেণ্ডেন্স ডে। থেংক ইউ, হেপী ইণ্ডিপেণ্ডেন্স ডে।